সন্মুখত অসমীয়াৰ বাপতি সাহন ৰঙালী বিহু বিহুটি গাবলৈ হাজু এতিয়া সকলো কনকন শিশুৰ পৰা সকলোৱে বিহুৰ সাজ পোছাক পৰিধান কৰি মগ্ন হৈ পৰিছে বিহু নাচত চাওঁ আহক আমাৰ এক বিশেষ প্ৰতিবেদন এই সময় ৰঙালীক আদৰাৰ সময় এই দৃশ্য হৈছে ঐতিহাসিক চৰাইদেউ জিলাৰ হাপেখাটিৰ ধুনীয়া পথাৰ দৃশ্য অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ হাপেখাটি আঞ্চলিক সমিতি আৰু ৰাইজৰ সহযোগত আয়োজন কৰা ১০ দিনীয়া বিহু নাচ ঢোল বাদনৰ কৰ্মশালা আজি সুন্দৰভাৱে সামৰণি পৰে কনকন শিশুৰ পৰা যুৱক যুৱতীৰ সৰ্বমুঠ ৭০গৰাকী শিল্পীয়ে অংশগ্ৰহণ কৰা কৰ্মশালাখনত মূল প্ৰশিক্ষকৰ দায়িত্বত আছিল উজনি অসমৰ আগশাৰীৰ হুঁচৰি দল চৰাইদেউ হুঁচৰি দল ইয়াৰ উপৰিও ৰূপেশ্বৰ শইকীয়া আৰু প্ৰহ্লাদ গগৈয়ে প্ৰশিক্ষণ প্ৰদান কৰিছিল উক্ত কৰ্মশালাটোত সামৰণি অনুষ্ঠানত AJYCP চৰাইদেউ জিলা সমিতিৰ বিষয়ববীয়াৰ লগতে বহুতো সমাজ হিতৈষী ব্যক্তি উপস্থিত আছিল পাশ্চাত্য সংস্কৃতিৰ প্ৰভাৱত কালক্ৰমত হেৰাই যাব ধৰা অসমীয়া সংস্কৃতি লোকবাদ্য অথবা নৃত্যক উঠি অহা প্ৰজন্মক চিনাকি কৰাই দিয়াৰ যি প্ৰয়াস সঁচাকৈ প্ৰশংসনীয় সংগঠনটোৰ এই যাত্ৰাত সহায় কৰা প্ৰতিজন বিষয়ববীয়াক ধন্যবাদ জ্ঞাপন কৰে সংগঠনটোৰ বিষয়ববীয়া দিবাকৰ বৰা আৰু লংকেশ্বৰ গগৈয়ে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ চৰাইদেউ জিলা সমিতিৰ অন্তৰ্গত হাপেখাটি আঞ্চলিক সমিতিয়ে যোৱা ১০ মাৰ্চৰ পৰা ২০ মাৰ্চলৈকে বিহু নাচ ঢোল বাদনৰ কৰ্মশালা আমি আয়োজন কৰিছিলোঁ আৰু এই কৰ্মশালাত এই অঞ্চলৰ বহু ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছিলে আৰু অংশগ্ৰহণ কৰাৰ ফলশ্ৰুতিত আমি আজি সামৰণি অনুষ্ঠানটো আমি অনুষ্ঠিত কৰিছোঁ ইয়াতে আৰু আমি এই সামৰণি অনুষ্ঠানটোত আমাৰ বিশিষ্ট ব্যক্তিসকল ইয়াত উপস্থিত হৈছেহি ইতিমধ্যে আমাৰ সামৰণি অনুষ্ঠানৰ সভা চলি আছে কিন্তু আমাৰ মূল কাৰণ হৈছে মূল উদ্দেশ্য হৈছে যে আমাৰ যি বিহু সংস্কৃতি জীয়াই ৰাখিব লাগিব আৰু জীয়াই ৰাখিবলৈ হ'লে আমি আমাৰ যি কৰ্মশালা বিহু সংস্কৃতিৰ যিটো কৰ্মশালা কণ ছাত্ৰ ছাত্ৰীসকলক লৈ আমি জীয়াই ৰাখিব লাগিব উঠি অহা নৱপ্ৰজন্মৰ মাজত আমাৰ বিহু সংস্কৃতি কেনেকৈ জীয়াই ৰাখিব পাৰি তাৰ এটা আমি প্ৰয়াস কৰি আছোঁ আমি বিগত দিনসমূহতো আমি কৰ্মশালাৰ আয়োজন কৰিছোঁ আৰু এই বৰ্ষতো আমি ১০ দিনীয়া কাৰ্যসূচী আমি কৰ্মশালা আয়োজন কৰিছোঁ আৰু ইয়াৰ পৰা আমি যাতে আমাৰ যি সংস্কৃতি এই সংস্কৃতিটোক যাতে আমি নৱপ্ৰজন্মৰ আগত আমি শক্তিশালীভাৱে যাতে আমি পদাৰ্পণ কৰিব পাৰোঁ তাৰে কামনাৰে আমি কৰ্মশালাটো আয়োজন কৰিছিলোঁ হয় আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ হাপেখাটি আঞ্চলিক সমিতিয়ে যোৱা 10 মাৰ্চ ২০২২ পৰা 20 মাৰ্চ ২০২২ 10 দিনীয়া কৰ্মশালা 10 দিনীয়া ঢোল বাদ্য আৰু বিহু নাচৰ কৰ্মশালা আয়োজন কৰিছিলোঁ আৰু এই কৰ্মশালাটোত এই অঞ্চলৰ যথেষ্ট ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছিল আৰু আজি তাৰে আমি সামৰণি অনুষ্ঠান অনুষ্ঠিত কৰিছোঁ আৰু এই সামৰণি অনুষ্ঠানটোত আমি এই অঞ্চলটোৰ সাংস্কৃতিক ক্ষেত্ৰখনৰ লগত জড়িত বিভিন্ন ব্যক্তিক নিমন্ত্ৰণ জনাইছোঁ আৰু লগতে ছাত্ৰ ছাত্ৰীসকলে যিখিনি 10টা দিনৰ শিক্ষা লাভ কৰিলে আৰু সেইখিনি আজি ইয়াত প্ৰদৰ্শন কৰিবৰ বাবে তেওঁলোকক আমি এখন মঞ্চ দিবলৈ চেষ্টা কৰিছোঁ হাপেখাটিৰ পৰা ঋতু গগৈ ৰিপৰ্ট অসম টুডে